নিউজকানলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি অৰুণাচল প্ৰদেশত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অৰুণাচল প্ৰদেশৰ দুটা বৃহৎ প্ৰকল্প ক্ৰমে টনিপল আৰু বিমানবন্দৰ আৰু 600 মেগাৱাটৰ কামিং জলবিদ্যুৎ কেন্দ্ৰ উদ্বোধন কৰে মোদীয়ে বিশাল জনসভাত বৃহৎ প্ৰকল্প দুটা মুকলি কৰে প্ৰধানমন্ত্ৰী মোদীয়ে অনুষ্ঠানত উপস্থিত আছে কেন্দ্ৰ মন্ত্ৰী কিৰেণ ৰিজিজু অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ লগতে মন্ত্ৰী বিধায়কসকল সভাত ভাষণ দি নিৰ্বাচন আমাৰ লক্ষ্য নহয় আমাৰ লক্ষ্য বিকাশ বুলি উল্লেখ কৰে মোদীয়ে আমাৰ প্ৰধান উদ্দেশ্য উত্তৰ পূবৰ বিকাশ আৰু উন্নয়ন উল্লেখযোগ্য যে 8,450 কোটিতকৈ অধিক ব্যয়েৰে আৰু অৰুণাচল প্ৰদেশৰ পশ্চিম কামেং জিলাৰ 80 কিলোমিটাৰতকৈ অধিক অঞ্চলত বিস্তৃত এই প্ৰকল্পটোৱে অৰুণাচল প্ৰদেশক শক্তি উদ্ধিত ৰাজ্য হিচাপে গঢ়ি তুলিব অৰুণাচলৰ ৰাজধানী ইটানগৰৰ টনিপল বিমানবন্দৰ ৰাজ্যখনৰ প্ৰথমটো গ্ৰীণ ফিল্ড বিমানবন্দৰ বিমানবন্দৰৰ নামটোৱে অৰুণাচল প্ৰদেশৰ পৰম্পৰা আৰু চহকী সাংস্কৃতিক ঐতিহ্য সূৰ্য আৰু চন্দ্ৰৰ প্ৰতি থকা যুগ যুগ ধৰি থলুৱা শ্ৰদ্ধাক প্ৰতিফলিত কৰিছে 640 কোটিতকৈ অধিক ব্যয় সাপেক্ষে 690 একৰৰো অধিক ভূমিত বিমানবন্দৰটো উন্নীত কৰা হৈছে 2,300 মিটাৰ ৰানৱেৰ সৈতে এই বিমানবন্দৰটো সকলো বতৰৰ দিনৰ বাবে উপযোগী ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকী তাত উপস্থিত হৈছেগৈ প্ৰধানমন্ত্ৰী মুকলি কৰিছে আমি দেখুৱাই গৈছো আৰু লগতে প্ৰধানমন্ত্ৰীগৰাকী এই কথা উল্লেখ কৰিছে যে নিৰ্বাচন আমাৰ লক্ষ্য নহয় আমাৰ লক্ষ্য হৈছে বিকাশ আৰু এবাৰ আমি দেখুৱাম দুটা ভিডিঅ' কারাগারত কেজরিওয়াল মন্ত্রী ভি ভি আই পি ট্রিটমেন্ট জেলত লৈ গৈছে ফুট মাসাজ হেড মাসাজ বডি মাসাজ লৈ মস্তিত আছে কেজরিওয়ালের বন্দী মন্ত্রী মন্ত্রী সত্যেন্দ্র জৈন কারাগারের ভিডিও এটা ভাইরাল হয়ে পড়েছে কারাগারত মাসাজ পার্লারলৈ পরিণত করেছে সত্যেন্দ্র জৈনে কেজরিওয়ালক তীব্র আক্রমণ করেছে বিজেপিয়ে এয়া হৈছে সত্যেন্দ্র জৈন আৰু যিগৰাকী বৰ্তমান কাৰাগাৰত আছে তেওঁৰ দুটা ভিডিঅ' ইতিমধ্যে ভাইৰেল হৈছে আৰু সেই দুটা ভিডিঅ' দেখিবলৈ পোৱা গৈছে ফুট মাছাজ লৈ আছে তেওঁ হেড মাছাজ লৈ আছে আৰু তেওঁ সম্পূৰ্ণৰূপে এক প্ৰকাৰ ক'বলৈ ক'লে ভি এ ভি আই পি ট্ৰিটমেণ্টৰ মাজত তেওঁ আছে এয়া জেইল নে এখন হোটেলত আছে সেয়া যেন বুধেই নহয় আমি দেখুৱাই গৈছোঁ কেনেধৰণে সত্যেন্দ্ৰ জৈন আছে এয়া হৈছে সত্যেন্দ্র জৈন আমি পুনরবার কোথ আর এটা এই প্রসঙ্গক বা এই ভিডিও কিটা লই কেজরিওয়াল সরকারক ইতিমধ্যে তীব্র কটাক্ষ করেছে বিজেপিয়ে ফুট মাসাজ লৈ আছে ফুট মাসাজ লৈছে হেড মাসাজ লৈছে জেলর ভিতর এয়া আড়ম্বরপূর্ণ জীবন দেখবলে পাওয়া গেছে দুটা ভিডিও ভাইরাল হয়েছে বডি মাসাজ লৈ মস্তিত আছে বলে এক প্রকার কব পারি কেজরিওয়ালের এয়া হয়েছে বন্দী মন্ত্রী যা জেলত থাকি এনে ধরনের একটা বিন্দাস লাইফ বর্তমান আছে আৰু তেওঁ এনেধৰণে বডি মাছাজ লোৱা দেখিবলৈ পোৱা গৈছে খুব সুখৰ তেওঁৰ এই সময়খিনি যেন বোধ হৈছে কিমান আৰামত তেওঁ জেলৰ ভিতৰত আছে চাওক তেওঁ মাছাজ কৰিছে জেল নহয় যেন এখন মাছাজ পাৰ্লাৰহে তেনেধৰণে বোধ হোৱা দেখিবলৈ পোৱা গৈছে জেল নহয় যেন এখন পাৰ্লাৰ তাত তেওঁ গঢ়ি লৈছে আৰু জেলৰ কোনো পৰিৱেশেই তাত দেখিবলৈ পোৱা নাই আৰু আমি এয়া দেখুৱাই গৈছোঁ এয়া হৈছে সত্যেন্দ্ৰ জৈনৰ মাছাজৰ কিছু ভিডিঅ ইতিমধ্যে ভাইৰেল হৈ পৰিছে ভি ভি আই পি ট্ৰিটমেণ্ট তেওঁ লৈছে আৰু যাকে লৈ ইতিমধ্যে বিজেপিয়ে কটাক্ষ কৰিছে কেজৰিৱাল চৰকাৰক মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীৰ বিতৰ্কিত মন্তব্য মুকলি সভাত জনজাতীয় ৰাজ্যক শিক্ষাত্মক কাম কৰাৰ বাবে উচতনি দিয়ে ভূমিপুত্ৰসকলে বন বিভাগৰ মাটি দখল কৰি বহি থাকিলে জোৰ জবৰদস্তি উঠাই দিয়ে গতিকে এইবাৰ উঠাব আহিলে ফৰেষ্টৰ মানুহক দা জাঠি লৈ টুকুৰা টুকুৰ কৰি কাটি দিবি বুলি তেওঁ এনেধৰণে উত্তেজনাপূৰ্ণ মন্তব্য দিছে ধিবা যুৱ পৰিষদৰ প্ৰতিষ্ঠা দিৱসত মুকলি সভাত বিশেষকৈ ধিবা মহিলাসকলক উদ্দেশ্য কৰি এই মন্তব্য কৰিছে মৰিগাঁৱৰ প্ৰতিনিধিগৰাকীয়ে তেওঁ যি মন্তব্য কৰিছে সেই মন্তব্য যথেষ্ট বিতৰ্কৰ সৃষ্টি কৰিছে তেওঁ মহিলাসকলক কৈছে তেওঁ মুকলি সভাত জনজাতীয় ৰাইজক হিংসাত্মক কাম কৰাৰ বাবে উচতনি দিছে ভূমিপিত্ৰসকলে বন বিভাগৰ মাটি দখল কৰি বহি থাকিলে জোৰ কৰি উঠাই দিছে গতিকে এইবাৰ যদি ফৰেষ্টৰ মানুহ আহে দা জাঠি লৈ টুকুৰা টুকুৰকৈ কাটি দিবি বুলি তেওঁ এনেধৰণৰ মন্তব্য কৰিছে আৰু বিশেষকৈ তিৱা মহিলাসকলক উদ্দেশ্য কৰি মৰিগাঁৱৰ প্ৰতিনিধিগৰাকীয়ে এনে মন্তব্য দিছে টুকুৰাকৈ কাটি দিবি অফিচাৰসকলক আমাৰ মানুহক হস্তক্ষেপ কৰিব নোৱাৰিব আৰু আমাৰ মানুহক এতিয়া শাস্তি দিছে ফৰেষ্টৰ মাটিত আমি জংঘল যোৱা আমাৰ ককাই দেউতাই জংঘল জিকি থৈছে সেই মাটি ফৰেষ্টৰ নাম দি ফৰেষ্টৰ বিভাগ বিমন বিভাগ নাম দি আমাৰ মানুহক উচ্ছেদ কৰিছে আমাৰ লিডাৰ ছাত্ৰ সন্থাৰ লিডাৰ যুৱ ছাত্ৰবৰ্গৰ লিডাৰ দেখুৱালে নহ'ব কাৰ্যকৰী কৰিব লাগিব ফৰেষ্টৰ মাটি জুই জবস্তি জাকে জাকে যাব লাগিব কাৰোবাৰজনক উঠাই লৈ গৈছে তাৰ জাতি লৈও আমাৰ নাই প্ৰাপ্য আৰু আমাৰ নিজৰ কৰ্তব্য আমাৰ এই দেশৰ আমি ভূমিপুত্ৰ আমাৰেই হ'ল মাটি
আর আমি মৌমিত্র তই কোন সকলে আগবাড়ি যাব লাগিব। এফালে আফতাবর নিঃসংসতা, আনফালে বিতুপন তামুলির অমর প্রেম। প্রেম কিমান গভীর হলে প্রেমিকার মৃতদেহক বিবাহ পাশত আবদ্ধ করে অন্তিম বিদায় দিব পারে প্রেমিকে। আপনি হয়তো এনে দৃশ্য প্রায় দেখবলে পায় চলচ্চিত্র, কিন্তু আজি আমি দেখাইছো প্রকৃত প্রেমর এখন বাস্তব ছবি, এটা বাস্তব ঘটনা। শুকুরবারে রহার চাপর মুখ কচুয়ার প্রার্থনা বরা নামের এগারী যুবতী এক জটিল রোগত বলি হয়ে অকালতে মৃত্যু সাবটি লয়। যুবতীগীর মৃত্যুর পাছত প্রেমিকার মৃতদেহর কপালত সেন্দুর দি মালা পিন্ধায় বিবাহ পাশত আবদ্ধ হয়ে শেষ বিদায় দিলে প্রেমিক বিতুপন তামুলিয়ে। আর এফালে যদি আমি পড়ি আছো নৃশংসতার কথা, প্রেমর নামত নৃশংসতার কথা আমি পড়ি আছো, আমি আফতাবর প্রেমর কথা কই আছো, আর সেই সময়সাতে অসমত আন এক উদাহরণ আমি দেখাবলে লৈছো। এয়া হৈছে প্রেমর এক প্রকৃত ছবি, এগারী যুবতীক এনে ধরনে মৃত্যুর পিছত মৃতদেহর সহিত বিবাহ পাশত আবদ্ধ হয়েছে এগারী যুবকে। যুবকজনের নাম হয়েছে বিতুপন তামুলি, যেহেতু যুবতীগী এক জটিল রোগত আক্রান্ত হয়ে আছিল আর অবশেষত মৃত্যুর ওসর হার মানিলে যুবতীগীয়। আর তারপরে এগারী যুবকে কেনে যুবতীগীর মৃতদেহত সেন্দুর পিন্ধায় মালা পিন্ধায় বিবাহ পাশত আবদ্ধ হল, প্রেমর আন এক উদাহরণ আমি দেখাইছো, যে প্রেমর নামত হত্যার কথা আমি পড়ি আছো, হত্যার কথা আমি কই আছো, হত্যা বা নৃশংসতার কথা আমি দেখি আছো, তার বিপরীত ছবি এখন অসমত আমি দেখাইছো। ভাস্কর শইকীয়া আছে আমার সঙ্গে। ভাস্কর, এটা মর্মান্তিক ঘটনা, এটা দুঃখলগা কথা, কিন্তু তার মাজতে এই যে প্রেমিকগীর কথায় আমি কবলে ওলাইছো, বর্তমান আমি যেখানে ভিজুয়ালস দেখি সচাকই আসলে কবলে ভাষা নাই, যত আমি নৃশংসতার কথা পড়ি আছো প্রেমর নামত, তত দেখবলে পাওয়া গেছে অমর প্রেমর এক দৃষ্টান্ত। ভাস্কর, হয় আসলে পাপড়ি আপনি ঠিকই কৈছে, এক অমর প্রেমর গাথা বলিয়ে কব লাগবে। আসলে যে প্রেম কিমান গভীর হয়, প্রেম আসলে কিমান গভীর, আর সেই গভীর প্রেমে আসলে কেনে রূপ লব পারে, আসলে আমি দেখি আছো সঘনায় ঘটনা ঘটি আছে, শ্রদ্ধা ঘটনা যে ঘটনায় বর্তমান এক সকলকে আতঙ্কিত করে তুলছে, তেনে এক ঘটনার পিছতে আন এক ঘটনা, যে নগাঁওর চাপরমুখ রহার চাপরমুখ যে ঘটনা, সেই ঘটনায় সচাকে সকলকে মর্মাহত করে তুলছে। আর প্রেম কিমান গভীর হলে আসলে এগারী প্রেমিকার যীগী প্রেমিকা মৃত্যু হয়েছে, মৃত্যু হওয়া প্রেমিকাগীক আসলে সেন্দুর পিন্ধায় বিবাহ সম্পন্ন করবেন, আর তেনে এক ঘটনা আজি পোহরলে এসেছে রহার চাপরমুখ, যি ঘটনা এটি সকলকে মর্মাহত করে তুলিছে। আসলে প্রেম আসলে স্বর্গীয়, সচাকে স্বর্গীয় প্রেম বলে কয়, আর এই স্বর্গীয় প্রেমে যদিও প্রেমিকা তেওঁৰ ওচৰৰ পৰা আঁতৰি গৈছে, প্রেমিকৰ ওচৰৰ পৰা আঁতৰি গৈছে, তথাপিও প্রেমিকাক আজীবন লগতে রাখিবৰ বাবে তেওঁ মৃত প্রেমিকাৰ লগতে বিবাহ সম্পন্ন করলে, আর সমগ্র ঘটনায় এতিয়া আসলে সকলকে মন সকলোরে মন চুই গেছে। আর এনে দৃশ্য হয়তো আমি ছবি আসলে ভুল ছবি দেখবলে পাও, কিন্তু সচা অর্থত এনে ছবি খুব কমে দেখবলে পোৱা যায়, কিন্তু তেনে এক সচা বাস্তব ঘটনায় সংঘটিত হল। আসলে রহার চাপরমুখর কচুয়ার প্রার্থনা বরা নামের এগারী যুবতী জটিল রোগত আক্রান্ত হয়ে মৃত্যুবরণ করেছিল, আর তারপরে যীগী প্রেমিক আছিল প্রেমিক বিতুপন তামুলিয়ে লগেলগে তেওঁৰ ওচৰত গৈ মৃতদেহর ওচৰত গৈ তেওঁ ঘৰত উপস্থিত হয়েছিল, আর প্রেমিকা প্রার্থনার কপাল রঙা সেন্দুর বুলাই দিছিল বিতুপন তামুলিয়ে, আর যি ঘটনায় সকলরে মন চুই গেছে, মন চুই গেছে। ভাস্কর ধন্যবাদ জানাইছো, যি সময়সাত আমি মৃতদেহর টুকুরার কথা কই আছো সেই সময়সাত মৃতদেহক এনে ধরনের বিবাহ পাশত আবদ্ধ করলে এগারী প্রেমিকে। এয়া অসমর ঘটনা, এয়া রহার ঘটনা। দিল্লির শ্রদ্ধা হত্যাকাণ্ডর এতিয়া ন ন তথ্য উন্মোচন হয়েছে। দিল্লি আরক্ষী হাতত পড়েছে 18 অক্টোবরের সিসিটিভি ফুটেজ। সিসিটিভি ফুটেজত আবদ্ধ হত্যাকারী আফতাব মৃতদেহর অংশ পেলাবলে যাওয়া দৃশ্যও ক্যামেরাত বন্দী হয়ে আছে। 18 অক্টোবর তিনবারক ফ্ল্যাটরপা ওলাই গেছিল আফতাব, প্রতিবারতে আফতাবে লগত লৈ গেছিল শ্রদ্ধার মৃতদেহর টুকুরার প্যাকেট। 18 অক্টোবর শ্রদ্ধার ছিন্নমুণ্ড হাত বাহুর অংশ পেলাই দিছিল, দিল্লি আরক্ষী অব্যাহত রাখিছে তদন্ত। শুকুরবারে নার্কো টেস্ট করলে আফতাবক, আফতাবক পুনের 5 দিন দিল্লি আরক্ষীর জিম্মালে প্রেরণ করা হয়, শীঘ্রে হিমাচল আর উত্তরাখণ্ডলে নিয়া হব। এতিয়াও দিল্লি আরক্ষী শ্রদ্ধার ছিন্ন মুন্ডটি বিচারি অভিযান চলাই আছে।
এতিয়ালৈকে উদ্ধাৰ হোৱা শ্ৰদ্ধাৰ মৃতদেহৰ অংগবোৰৰ ডিএনএ পৰীক্ষা কৰা হৈছে। শ্ৰদ্ধাৰ পিতৃৰ ডিএনএ পৰীক্ষা কৰিছে ফৰেনচিকৰ দলে। ঘাতক আস্তাবৰো ডিএনএ পৰীক্ষা কৰিছে ফৰেনচিকৰ দলে। আৰু ইতিমধ্যে এটাৰ পাছত এটা ক্লু আৰু কে লাভ কৰিছে। ইতিমধ্যে হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে, যিহেতু আস্তাবে হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে। কিন্তু এই হত্যা কৰাৰ কথা স্বীকাৰ কৰাৰ পিছতো আস্তাবে কিন্তু তেওঁৰ ভাষ্য সলনি কৰি গৈ আছে। প্ৰথমতে ক'লে 35টা টুকুৰা কৰাৰ কথা, পাছলৈ ক'লে 18 টুকুৰা কৰাৰ কথা। প্ৰথমে ক'লে যে চিহ্নমুণ্ড শেষত পেলাইছে, কিন্তু এতিয়া জানিব পৰা অনুসৰি প্ৰথমতে হাত আৰু মূৰে পেলোৱা হৈছিলে। এতিয়াও চিহ্নমুণ্ড বিচাৰি পোৱা হোৱা নাই। আৰু জানিব পৰা অনুসৰি যিহেতু ইতিমধ্যে কেৱল এঠাইত নহয়, প্ৰথমতে কোৱা হৈছিলে দিল্লীৰ দক্ষিণ অঞ্চলৰ যি হাবি আছে সেই হাবিত পেলাই দিয়া হৈছিল, কিন্তু এতিয়া জানিব পৰা অনুসৰি এঠাইত নহয়, এখন অৰণ্যত পেলাই দিয়া হোৱা নাছিলে, বিভিন্ন ঠাইত। তাৰ ভিতৰত জানিব পৰা অনুসৰি যে ডেৰাডুনতো এটা অংশ পেলোৱা বুলি জানিব পৰা গৈছে, গুৰগাঁৱত এটা অংশ পেলোৱা বুলি জানিব পৰা গৈছে, বা দিল্লীৰ যিখন জংঘল বা যিখন অৰণ্যৰ কথা আমি কৈ গৈছোঁ তাতো টুকুৰা পেলোৱাৰ কথা কোৱা হৈছে। যিয়ে নহওক, শেহতীয়াকৈ যিখিনি তথ্য আৰক্ষীৰ হাতত আহি পৰিছে সেই অনুপাতে চি চি টিভি ফুটেজ ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে। যিহেতু 18 তাৰিখে হত্যাকাণ্ড সংঘটিত, 18 অক্টোবৰত 18 অক্টোবৰত মেত এই হত্যাকাণ্ড সংঘটিত হৈছিল, আৰু 18 অক্টোবৰত তিনিবাৰকৈ আফতাব ঘৰৰ পৰা বাহিৰলৈ গৈছিল আৰু তিনিবাৰেই বিভিন্ন টুকুৰা লৈ গৈছিল। কাৰণ যিহেতু আৰক্ষীয়ে অক্টোবৰ মাহতে দুবাৰকৈ জেৰা চলাইছিল, দুবাৰকৈ আফতাবক সোধা পোছা কৰিছিল, আৰু তেতিয়াই হয়তো আফতাবে দ্বিতীয়বাৰ সোধা পোছা কৰোঁতে হয়তো আফতাবৰ সন্দেহ আহি পৰিছিল যে তেওঁ হয়তো হাতত যিখিনি তেওঁ হয়তো ক'ৰবাত নহয় ক'ৰবাত ক্লু এৰি দিব নেকি, যাৰ ফলত আৰক্ষীয়ে তেওঁক দোষী সাব্যস্ত কৰিব পাৰিব। সেইবাবে যি টুকুৰা বাচি আছিলে, যি টুকুৰা থৈ দিয়া হৈছিলে ফ্ৰিজত, সেই টুকুৰা লৈ যোৱা হৈছিলে, সেই টুকুৰাও পেলাই দিয়া হৈছিলে। তাৰপিছতে নৱেম্বৰ মাহত আমি ইতিমধ্যে কৈছোৱেই, গতিকে 18 অক্টোবৰৰ চি চি টিভি ফুটেজ ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে। যিয়ে নহওক, কিন্তু আফতাবে ভাষ্য সলনি কৰি আছে। প্ৰথমতে যিহেতু কোৱা হৈছিলে যে আফতাবে প্ৰথম অৱস্থাত 35টা টুকুৰা কৰিছিল, পাছত জানিব পৰা অনুসৰি 35টা নহয় 16টা টুকুৰাহে কৰা হৈছিল, আৰু তাৰপিছতে কোৱা হৈছিলে যে দুদিন ৰখা হৈছিলে। ইতিমধ্যে জানিব পৰা অনুসৰি যিদিনাখন হত্যাকাণ্ড সংঘটিত হৈছিল সেইদিনাখন ভাং সেৱন কৰিছিল আফতাবে, ভাং সেৱন কৰিছিল। প্ৰথম অৱস্থাত তেওঁলোক দুয়োৰে মাজত তৰ্কাতৰ্কি হৈছিল, কাজিয়াত লিপ্ত হৈছিল। তাৰপিছতে ভাং সেৱন কৰিবৰ বাবে বাহিৰলৈ গৈছিল, ভাং খাই পুনৰ উভতি আহিছিল, উভতি অহাৰ পিছতে পুনৰ তৰ্কাতৰ্কিত লিপ্ত হৈছিল আৰু সেইবাৰে হত্যা কৰিছিল শ্ৰদ্ধাক। এবাৰ ডিঙি চেপি শ্ৰদ্ধাক হত্যা কৰা হৈছিল। তাৰপিছত দুঘণ্টা সময় ধৰি শ্ৰদ্ধাৰ মৃতদেহৰ ওচৰত আফতাব বহি আছিল। তাৰপিছতে এই যি মৃতদেহ কটা বা অন্য যি ধৰণে মৃতদেহ লুকুৱাব লাগিব, ক'ত হত্যা কৰাৰ চিন নাইকিয়া কৰিব লাগিব, সেই কথাবোৰ তেওঁ ভাবিবলৈ আৰম্ভ কৰিছিল। আৰু তাৰপিছতে আফতাবে পৰিকল্পনা অনুযায়ী সকলো কাম একেবাৰে কুল ব্ৰেইনেৰে তেওঁ কৰি গৈছিল। আৰু তাৰপিছত দেখিবলৈ পোৱা গৈছিলে যে মে মাহত যি ঘটনা সংঘটিত হৈছিল, তাৰ পৰা নৱেম্বৰৰ যিদিনাখন গ্ৰেপ্তাৰ হৈছিল তাৰ আগলৈকে সম্পূৰ্ণৰূপে এটা সাধাৰণ জীৱন যাপন কৰিছিল। আনকি আৰক্ষীও হতচকিত হৈ পৰিছিল। দুবাৰকৈ যেতিয়া সোধা পোছা কৰা হৈছিলে, শ্ৰদ্ধাৰ সন্ধানৰ কথা সোধা হৈছিলে, তেতিয়াও কিন্তু অতি কনফিডেঞ্চেৰে বা অতি যিহেতু আত্মবিশ্বাসেৰে তেওঁ এই কথা উল্লেখ কৰিছিল যে শ্ৰদ্ধাৰ সৈতে কাজিয়া হৈছিল, শ্ৰদ্ধা ঘৰৰ পৰা ওলাই গৈছিল, তেতিয়াৰ পৰা শ্ৰদ্ধাৰ সৈতে কোনো যোগাযোগ নাই। আৰক্ষীয়ে তেতিয়াও সুধিছিল যে শ্ৰদ্ধাৰ সৈতে এতিয়াও যোগাযোগ নাই নেকি, তেতিয়াও কৈছিলে যে হয় মই ভুল কৰিছোঁ, শ্ৰদ্ধাৰ সৈতে মই যোগাযোগ কৰিব লাগিছিল কিন্তু কৰা নাই। অতি তাৎপৰ্যপূৰ্ণ, কিন্তু তেনেধৰণে মন্তব্য কৰিছিল আৰু আৰক্ষীক চকুত ধূলি দিছিল, কিন্তু আৰক্ষীক চকুত ধূলি দিব পৰা নগৈছিল। কাৰণ এটা ফোনৰ লোকেশ্যন, শ্ৰদ্ধাৰ ফোনটোৰ লোকেশ্যন ট্ৰেচ কৰা হৈছিলে, আৰু তাৰপিছতে যি 54,000 টকাৰ শ্ৰদ্ধাৰ মোবাইলৰ পৰা মোবাইল যোগে অনলাইন পে'মেণ্ট কৰা হৈছিলে নিজৰ মোবাইললৈ, তাৰপিছতে আৰক্ষীৰ হাতত ধৰা পৰিছিল। আৰক্ষীয়ে যেতিয়া শেষবাৰ সোধা পোছা কৰিছিল সেইবাৰ স্বীকাৰ কৰিছিল, আৰু কোৱা অনুযায়ী যে সুৰা পান কৰিহে স্বীকাৰ কৰিছিল আফতাবে। সমগ্ৰ ঘটনা সবিস্তাৰে বৰ্ণনা কৰিছিল। সবিস্তাৰে বৰ্ণনা কৰাৰ পিছত সমগ্ৰ দেশজুৰি যেতিয়া চাঞ্চল্যৰ সৃষ্টি হ'ল, তাৰপিছৰে পৰা আফতাবে কিন্তু সঘনাই নিজৰ ভাষ্য সলনি কৰি আছে। ইতিমধ্যে নাৰ্কো টেষ্টৰ বাবে সন্মতি প্ৰদান কৰিছে, আৰু 18 অক্টোবৰৰ যি চি চি টিভি ভিজুৱেলছ পোৱা গৈছে, 18 অক্টোবৰৰ চি চি টিভি যি ভিজুৱেলছ, সেই ভিজুৱেলছ অনুসৰি ইতিমধ্যে জানিব পৰা অনুসৰি যে চিহ্নমুণ্ড হাত আৰু বাহুৰ অংশ পেলাই দিয়া হৈছিলে, অৰ্থাৎ সেইদিনাই পেলাই দিয়া হৈছিলে। 18 অক্টোবৰ তিনিবাৰকৈ বাহিৰলৈ গৈছিল, তিনিবাৰে এটা এটা টুকুৰা হয়তো লগত লৈ গৈছিলে। আৰু কোৱাই হয় যে নিশাৰ দিল্লী, গতিকে কোনেও কাকো চাই নাথাকে, গতিকে নিশাৰ দিল্লীত যি ধৰণৰ কাণ্ড কৰিলেও হয়তো কোনো কাকো লক্ষ্য কৰা নাছিলে। গতিকে তেনেকৈ তিনিবাৰকৈ 18 অক্টোবৰৰ দিনাখন ওলাই গৈছিল, আৰু তেতিয়া হয়তো উমান পাইছিলে যে ক'ৰবাত নহয় ক'ৰবাত, কাৰণ মে মাহৰ পৰা 18 অক্টোবৰলৈকে যিহেতু টুকুৰা, মৃতদেহৰ টুকুৰা ৰখা হৈছিলে, গতিকে 18 অক্টোবৰত শেষৰ তিনিটা টুকুৰা পেলাই দিয়া হয়তো হৈছিল। আৰু খবৰ আছে সময় বিৰতি।